ইণ্ডাষ্ট্ৰি এছ'চিয়েশ্যন এপাৰ্টৰ হৈ পেলাই টেষ্টবোৰ্ড গঠন কৰা তাপিয়াৰ প্ৰেচিডেণ্ট হয়। ইণ্ডাষ্ট্ৰি এছ'চিয়েশ্যনত প্ৰায় 600-700 ইণ্ডাষ্ট্ৰি আছে, ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি। আৰু সেই ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিবিলাকত লাড়ু পিঠাৰ পৰা আৰম্ভ কৰি আচাৰ, জেম জেলি এইবিলাকো প্ৰডিউচ কৰা হয়। আৰু মোৰ ইণ্ডাষ্ট্ৰিটো 2010 চনতে স্থাপন কৰা মধু ফুড প্ৰডাক্টছ নামৰ, আৰু মই সেইটোৰ জৰিয়তে আজি হেমনিয়মৰ ট্ৰেড চেণ্টাৰত উপস্থিত হৈছোঁহি। মধু ফুড প্ৰডাক্টৰ লগত ভালেমান কেইজনী ছোৱালী আৰু ল'ৰা জড়িত হৈ আছে, আৰু তাৰ ভিতৰত প্ৰায় আমাৰ জীৱনবিলাক ঘৰুৱাভাৱে উৎপাদিত ফল মূল, তাৰপৰাই আমি আমাৰ আচাৰ, জাম জেলি এইবিলাক প্ৰডিউচ কৰোঁ। আৰু এইবিলাক প্ৰায় অসমৰ কেইখন জিলালৈকে আমি সম্প্ৰসাৰিত কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আমাৰ তেজপুৰৰ বাহিৰেও প্ৰায় 4-5খন জিলালৈকে গৈছে, আৰু আমি অনলাইন মাৰ্কেটিঙো কৰিছোঁ আমাজনৰ জৰিয়তে, ফ্লিপকাৰ্টৰ জৰিয়তে। আমি কেঁচামালবিলাক আনো গাঁৱৰ জৈৱিকভাৱে উৎপাদিত কেঁচামালৰ পৰা আমি আনো, যিহেতু আমাৰ সৰু সৰু কৃষকবিলাক আমাৰ লগত জড়িত হৈ আছে। আমি সেইটো কাৰণে আমাৰ নিজৰ জেগাৰ থলুৱা ফল মূলৰ পৰাই বস্তুবিলাক তৈয়াৰ কৰি পেলাই অসমৰ বজাৰখনৰ পৰা, অসমৰ পৰা বাহিৰলৈ যাবলৈ আমি চেষ্টা কৰিছোঁ। কাৰণ আমাৰ মনত ভাৱ হৈছিল যে অসমৰ প্ৰডাক্টবোৰ যদি আমি নিজেই ব্যৱহাৰ নকৰোঁ আৰু বাহিৰলৈ নপঠাওঁ, তেনেহ'লে আমি সদায় বাহিৰৰ বস্তু খাই থাকিলে মানে আমাৰ অৰ্থনৈতিকভাৱে উন্নতি কেতিয়াও নহ'ব। যদি সকলো মানুহেই এনেকুৱা ধৰণৰ প্ৰডাক্ট বনাই যদি বাহিৰলৈ বিক্ৰী কৰিব পাৰে, তেনেহ'লে আমাৰ দেশখন যে জৈৱিকভাৱে সমৃদ্ধ সেই কথাটো আমি বাহিৰৰটো আমাৰ অসমৰ বাহিৰৰ দেশত আমি প্ৰতিপন্ন কৰিব পাৰিম। আৰু আমাৰ এইটোৱে স্বাৱলম্বী হৈ পেলাই অসমীয়া যুৱক যুৱতী বহুতখিনি ইয়াতে অসমতে থাকি অসমৰ অৰ্থনীতি সবল কৰিব পাৰিব। মই শ্ৰী সঞ্জয় চাংগেপতি, মই তেতেলীয়া এগ্ৰ' অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ প্ৰমোটাৰ। আমাৰ যিটো FPC এইটো এটা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী হয়, এইটো 2017 গঠন কৰা হৈছিলে সোণাপুৰ ডুমৰীয়া অঞ্চলত ইয়াৰ মুখ্য কাৰ্যালয়। আমি 2017 চনৰ পৰাই যিটো আমাৰ মানে ডিপাৰ্টমেণ্ট অফ হৰ্টিকালচাৰৰ এটা স্কীম আছে MOVCD NER বুলি, মিছন ভেলু চেইন ডেভেলপমেণ্ট চেইন নৰ্থ ইষ্টৰ কাৰণে, এইটো ভাৰত চৰকাৰৰ এখন আঁচনি হয়। এই আঁচনিৰ অধীনত আমি অৰ্গেনিক যিটো মানে কাল্টিভেশ্যন টু মাৰ্কেটিং এই গোটেইখিনি কৰি থকা হৈছে। আমি বিভিন্ন সা সঁজুলি বৰ্তমান ডিপাৰ্টমেণ্টৰ পৰা পাইছোঁ, সা সুবিধা পাইছোঁ। আমি প্ৰচেছিং কৰি আছোঁ, আমি বিভিন্ন ধৰণৰ চাউল, চকলেট এইবিলাক বস্তু খেতি কৰি আছোঁ। আৰু প্ৰায় আমাৰ FPCটোত 1500 কৃষক প্ৰত্যক্ষভাৱে জড়িত হৈ আছে। আৰু এই যিখিনি খেতিয়ক জড়িত হৈ আছে তেওঁলোকৰ যিখিনি আয় সেইখিনি আমাৰ বৃদ্ধিৰ মেইন উদ্দেশ্য সেইটোৱে, লক্ষ্য সেইটোৱে। আৰু তাৰ কাৰণে আমি চৰকাৰৰ ফালৰ পৰা বহুতখিনিয়ে সা সুবিধা পাইছোঁ বৰ্তমান, আৰু সেইখিনিকে লৈ আমি আগবাঢ়িছোঁ। গতিকে আমি আশা ৰাখিছোঁ যে অনাগত দিনত অতি সোনকালে আমাৰ এই যিটো কৃষকৰ যিটো আয় বৃদ্ধিৰ কাৰণে যিটো চেষ্টা চলাই আছে চৰকাৰে, সেইটোত আমি লক্ষ্যত উপনীত হ'ব পাৰিম। যিহেতু আমি গোটেইখিনি থলুৱা সামগ্ৰী জৈৱিকভাৱে খেতি কৰি আছোঁ, গতিকে এই খেতিৰ ফালৰ পৰা মই ভাবোঁ পৰিৱেশটো আমাৰ আমি ভালকৈ বচাই ৰাখিব চেষ্টা কৰি আছোঁ। তাৰ লগতে অৰ্থনীতিটো আমি আগুৱাই নিব বিচাৰিছোঁ। পৰিৱেশ, অৰ্থনীতি, স্বাস্থ্যও মানুহৰ আমি ভালে ৰাখিবলৈ চেষ্টা কৰি আছোঁ, কাৰণ জৈৱিক খেতিটো সদায় জৈৱিক বস্তু মানুহে খালে স্বাস্থ্য ভালে থাকিব। আৰু যিটো আমাৰ ধৰি লওক মানে অৰ্থনীতি, এই অৰ্থনীতিটো সবলীকৰণৰ কাৰণে আমি লাগি আছোঁ। মোৰ নাম ৰঞ্জন শৰ্মা, মই ফিছপেডৰ তত্ত্বাৱধানত, ফিছপেড আমাৰ ফিছাৰী ডিপাৰ্টমেণ্টৰ তত্ত্বাৱধানত, আমাৰ ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মা ছাৰৰ তেখেতৰ তত্ত্বাৱধানত এই চাটনিটো, মাছৰ চাটনিটো একচুৱেলি এটা বম্বে ডাক ফিছ হয়, এইটো আমাৰ এই বম্বেৰ পৰা আহে মাছটো, শুকান মাছ। এইটো শুকান মাছটো একচুৱেলি আমাৰ টাইৱানৰ পৰা আহে, বাৰ্মাৰ পৰা যিটো এটা পেকেট আহে, তেওঁলোকৰ কম্পিটিশ্যনত আমি এইটো বনাইছোঁ। এইটো হ'ল আপোনাৰ এটা ছিংগল ছিংগল পিচ, আপোনাৰ 15 টকা কৰি এটা পিচ আপোনাৰ ল'ব পাৰে সেইখিনিয়ে। তাৰপিছত এইটো হ'ল ফেমিলি পেকেট, এইটো ডাঙৰ পেকেট আপোনাৰ ফেমিলি হিচাপে খাবৰ কাৰণে ডাঙৰ পেকেট, সেইটো আমি বনাইছোঁ। মোৰ কনচেপ্টটো আহিলে আপোনাৰ লকডাউনৰ পৰা, লকডাউনত আমি এইটো হেৰি কৰিলোঁ, ডেভেলপ কৰিলোঁ। তাৰপৰা কৰাৰ পিছত ধ্ৰুৱজ্যোতি শৰ্মা ছাৰ তেখেতে আমাৰ ফিচপেডত মাতি ল'লে, তেখেতে আমাক বাকীখিনি টকা টাইট কৰাইলে কেনেকৈ কি কৰিম, সেইটো কৰি পেলাই আমি আগবাঢ়ি আছোঁ। হয়, মোৰ নাম পৰবী তালুকদাৰ, আমি ইয়াতে 3 জনী আছোঁ। আমি মেইনলি কাষ্টমাৰৰ লগত ৰিলেশ্যন বিল্ড আপ কৰিবৰ কাৰণে, এজনী দৃষ্টি আৰু এজনী ৰেহেনা, দৃষ্টিয়ে হিচাপখিনি
কৰি আছে বাকি আমি কাস্টমাৰৰ লগত যিখিনি ৰিলেশ্যন বিল্ড আপ কৰিব লাগে তেখেতে কলে যে জানিব বিচাৰে বা যিখিনি প্ৰডাক্ট আছে আমাৰ লগত প্ৰডাক্টৰ বিষয়ে যি জানিব বিচাৰে সেইখিনি আমি কৰোঁ সেইখিনিয়ে দায়িত্ব অফিচৰ পৰা ডিপিউট কৰিছোঁ ইয়াতে বেলেগ বেলেগ জেগাৰ পৰা এণ্টাৰপ্ৰিনিয়ৰ আহিছে যোনে ফিচ পিকল বনায় এটা মোলাৰ আমাৰ ফিচ পাউডাৰ বনায় যোনটো 6 মান্থছৰ পৰা 3 ইয়াৰ্ছৰ বেবীৰ কাৰণে নিউট্ৰিচিয়াছ হয় যোনে বেবি ফুডৰ লগত মিলাব পাৰে প্লাছ ফিচ চাটনি আছে প্ৰন পিকল আছে ড্ৰাইড ফিছ আছে এইখিনি গোটেইখিনি এণ্টাৰপ্ৰিনিয়ৰবিলাকে বনাইছে বাট আমি ইয়াতে কাষ্টমাৰৰ লগত এইখিনি ৰিলেশ্যনটো বিল্ড আপ কৰি কিনে ইয়াতে আমি চেল কৰিছোঁ কাষ্টমাৰখিনি আহিছে ইয়াতে আহি কিনে তেওঁলোকে যিখিনি জানিব বিচাৰিছে আমি সেইখিনি বুজাইছোঁ আৰু ভাবোঁ যে তেওঁলোকে বেছিকৈ বিশেষকৈ পিকল বা ড্ৰাই ফিছ সেইখিনি বিচাৰিছে গতিকে ভাবোঁ যে তেওঁলোকে সেইখিনি আমি সহায় কৰিব পাৰিছোঁ বা তেওঁলোকেও সেইখিনি যথেষ্ট উৎসাহী যে সেইখিনি ল'বৰ কাৰণে বিচাৰিছে মই হীৰকজ্যোতি ঠাকুৰীয়া মই কামৰূপ মেট্ৰ' এগ্ৰ' ইণ্ডাষ্ট্ৰিয়েচনৰ বিজনেছ ডেভেলপমেণ্ট মেনেজাৰ হয় এইটো কামৰূপ মেট্ৰ' এগ্ৰ' ইণ্ডাষ্ট্ৰিয়েচন যিটো হয় এইটো এপাৰ্ট প্ৰজেক্ট যিটো আছাম এগ্ৰি বিজনেছ ৰুৰেল ট্ৰান্সফৰ্মেশ্যন প্ৰজেক্ট এই প্ৰজেক্টৰ আণ্ডাৰত এখন এছ'চিয়েশ্যন গঠন হৈছিলে এইটো একচুৱেলি অসমৰ 18খন ডিষ্ট্ৰিক্টত এইটো প্ৰজেক্ট ষ্টাৰ্ট হৈছিলে তো 18খন ডিষ্ট্ৰিক্টত 18খন এনেকুৱা ইণ্ডাষ্ট্ৰিয়েচন আছে তো আজি যিটো আমাৰ নৰ্থ ইষ্ট ফুড শ্ব' হয় ইয়াতে এপাৰ্টৰ ফালৰ পৰা আমাক ষ্টল প্ৰভাইড কৰা হৈছিলে য'ত আমি এই যিটো এছ'চিয়েশ্যন যিবিলাক মেম্বাৰ হয় এম এছ এমিৰ ৰিলেটেড মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ যিবিলাক আছিলে তেখেতসকলৰ যিবিলাক উৎপাদিত প্ৰডাক্ট হয় এপাৰ্টৰ ইনিচিয়েটিভ লৈ তেখেতসকলৰ প্ৰডাক্টবিলাক আমি ডেভেলপ কৰা হৈছিলে তো সেই ডেভেলপ প্ৰডাক্টবিলাক লৈ আমি ইয়াতে মাৰ্কেটিঙৰ কাৰণে আহিছোঁ তো সেইবিলাক প্ৰডাক্ট আমি ইয়াতে ষ্টলত আমি প্লেচ কৰিছোঁ যাতে সেই যিখিনি এণ্টাৰপ্ৰিনাৰ আছিলে যিখিনি মাইক্ৰ' লেভেল এণ্টাৰপ্ৰিনাৰ তেখেতসকলৰ যাতে মাৰ্কেটিংটো অকণমান হয় তেখেতৰ প্ৰডাক্টখিনি যাতে ডিছপ্লে হয় আৰু তেখেতসকলৰ যাতে অলপ ডেভেলপ কৰিব পাৰোঁ তো তাৰ ওপৰত আমি কাম কৰিছোঁ ডেভেলপমেণ্ট আচলতে হৈছে কি এণ্টাৰপ্ৰিনাৰখিনি যিখিনি তেখেতসকলে প্ৰচেছত আগতে কাম কৰি আছে তেখেতসকলে বিভিন্ন ধৰণৰ চেলেঞ্জেছ কিছুমান পাই আছিলে চেলেঞ্জ বুলি কওঁতে সেই বস্তুবিলাক আমি আগতে ষ্টাডি কৰি লৈছিলোঁ তেখেতসকলে ধৰি লওক কিছুমানে পেকেজিঙৰ ষ্টাডি প্ৰব্লেম পাই আছিলে কিছুমানে লেবেলিঙত পাই আছে কিছুমানে প্ৰডাক্টৰ ধৰি লওক এটা পিকেলছ বনাই আছে পিকেলছটো ৰেচিপি কেনেকৈ মেইনটেইন কৰিব লাগে তো সেইবিলাক বস্তু আমি ষ্টাডি কৰি তেখেতসকলক কি প্ৰব্লেম আছে সেই প্ৰব্লেমখিনি আমি ডেভেলপ কৰাৰ কাৰণে বেছি ফ'কাছ কৰিছিলোঁ তো তেখেতসকলক আমি তাৰ কাৰণে ট্ৰেইনিং দিয়াইছিলোঁ ইডিপি ট্ৰেইনিং হয় বা ফুড প্ৰচেছিঙৰ ট্ৰেইনিং দিয়াইছোঁ তাৰ কাৰণে এক্সপ'জাৰ ভিজিট তেখেতসকলে ধৰি লওক আজি আচাৰ এটা বনাই আছে তো উন্নত কোৱালিটি আচাৰ যিবিলাক নীলঞ্জ হওক বা মাডাৰ্ছ ডে হওক সেইবিলাকত আমি লৈ গৈ তেখেতসকলক আমি এক্সপ'জাৰ ভিজিটৰ সুবিধা কৰি আছোঁ এতিয়াও চলি আছে কৰাই আছোঁ তো বিভিন্ন ধৰণৰ পেকেজিং মাৰ্কেটিঙত আমি তেখেতসকলক ডেভেলপ কৰাই আছোঁ কেনেকৈ মাৰ্কেটিং কৰিব লাগে কেনেকৈ প্ৰডাক্টটো চেল কৰিব লাগে কেনেকৈ মাৰ্কেটিং কৰিবৰ কাৰণে কি কি প্ৰয়োজন আছে তো পেকেজিঙত ডেভেলপ কৰিব লাগে লেবেলিঙত ব্ৰেণ্ডিঙত ডেভেলপ কৰিব লাগে গোটেইখিনি আমি তেখেতসকলক সহায় কৰি থকা হৈছে তো এই এছ'চিয়েশ্যনৰ জৰিয়তে সেইবিলাক সহায় কৰা আছে আৰু যিখিনি নথি পত্ৰৰ প্ৰয়োজন যিখিনি কমপ্লায়েঞ্চৰ প্ৰয়োজন যিখিনি ডকুমেণ্টছ বিশেষকৈ প্ৰয়োজন ধৰি লওক মাৰ্কেটিঙৰ কাৰণে হওক ধৰি লওক তেখেতে প্ৰডাক্টটো পাৰ্চেছ বিক্ৰী কৰাৰ কাৰণে হওক বা ৰ মেটেৰিয়েল পাৰ্চেছ কৰাৰ কাৰণে সকলোখিনি কমপ্লায়েঞ্চৰ আমি সুবিধা দি আছোঁ উদ্যম ৰেজিষ্ট্ৰেশ্যনৰ পৰা হওক আই টি আৰ হওক জি এছ টি হওক কেনেকৈ ফিল আপ কৰিব লাগে কেনেকৈ কৰিব লাগে কেনেকৈ মেইনটেইন কৰিব লাগিব গোটেইখিনি আমি তেখেতসকলক ছাপৰ্ট প্ৰভাইড কৰি আছোঁ আৰু এইবিলাকৰ কাৰণে আপোনালোকে যদি যোগাযোগ কৰিব বিচাৰে যোগাযোগ কৰিবৰ কাৰণে 18খন দিছে 18খন ইণ্ডাষ্ট্ৰি এছ'চিয়েশ্যন বনিছে এপাৰ্টৰ আণ্ডাৰত তো তাতে এছ'চিয়েশ্যনবিলাকত আমাৰ একো একোটা ডি আই চিত গ'লে গম পাব ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিয়েল কমাৰ্চ যি ডিষ্ট্ৰিক্টত আছে তাতে গ'লে আপোনালোকে এছ'চিয়েশ্যনৰ বিষয়ে গম পাব মোৰ নাম চান্দনী শইকীয়া মই এজ এ প্ৰজেক্ট এছ'চিয়েট আই আইত কাম কৰি আছোঁ আৰু আজি আমাৰ ইয়াতে যিখিনি প্ৰডাক্টছ আমি লৈ আহিছোঁ এইখিনি প্ৰধানমন্ত্ৰী বন্ধন যোজনাৰ আণ্ডাৰত আমাৰ প্ৰডাকশ্যন হৈছে সেইখিনি আমাৰ যোনখিনি কেন্দ্ৰ আছে এতিয়ালৈকে অসমৰ বিভিন্ন জেগাত আমাৰ বিভিন্ন কেন্দ্ৰ আছে তাতে আমাৰ বেনিফিচিয়াৰিজ আছে তেওঁলোকে এই প্ৰডাক্টছখিনি তাতে তেওঁলোক আমি মেচিনৰ যোগান ধৰা হৈছে সেইখিনিৰ পৰা প্ৰস্তুত কৰি তেওঁলোকে ইয়ালৈকে আমাক প্ৰডাক্টছখিনি দিছে আৰু আমি সেইখিনি মাৰ্কেটিং এটা আমাৰ ব্ৰেণ্ড আছে ট্ৰাইছাম সেই ট্ৰাইছাম ব্ৰেণ্ডটোৰ যোগেদি আমি সেইখিনি ইয়াতে মাৰ্কেটিং কৰিছোঁ আৰু তেওঁলোকক ছেলিং আৰু মানে প্ৰমোশ্যনত আমি সহায় কৰি আছে আই আই বন্ধন যোজনাৰ বিষয়ে যদি অধিক জানিবলৈ বিচাৰে তেতিয়া আমাৰ আই আই অফিচ যোনটো লালমাটিত আছে তাতে যোগাযোগ কৰিব পাৰি মই বিকাশ কৰা বিহালী বিশ্বনাথ চাৰিআলি বিহালী পৰা আহিছোঁ মই ইয়াত মোৰ নিজৰ প্ৰডাক্ট কিছুমান লৈ আহিছোঁ হোম মেড প্ৰডাক্ট যেনেকৈ আমাৰ ধৰক বাৰী চুকৰ জলফাই বাৰী চুকৰ বগৰী ভোট জলকীয়া বাঁহগাজ ভোট জলকীয়া এইখিনিকে আমি হোম মেড কৰি ঘৰতে তৈয়াৰ কৰিছোঁ আৰু ঘৰৰে গাঁৱৰ মহিলাসকলক সংগঠিত কৰি তেওঁলোকৰ দ্বাৰা প্ৰস্তুত কৰি আমি আজি ইয়ালৈ আহিছোঁ আৰু মোৰ এই প্ৰডাক্টখিনি অৰুণাচল প্ৰদেশত মই পঠাই আছোঁ গোৱা গৈছে আৰু মোৰ গুৱাহাটীকে ধৰি অসমৰ বিভিন্ন চহৰত অলপ অলপকৈ এতিয়া মোৰ যোৱা
কৰা আৰম্ভ কৰিছোঁ। বিশেষকৈ অৰুণাচলত কোনো বিশেষকৈ গৈ আছে, গতিকে ইয়াৰ পৰা মই কিছু উপকৃত হৈছোঁ। এছ আই ডিত আমি পঞ্চায়তৰ পৰা গৈ পেলাই তাত প্ৰথমতে প্ৰশিক্ষণ ল'লোঁ, তাৰ পৰাই মই এইটো বনোৱা আৰম্ভ কৰিলোঁ। আৰু বিশেষকৈ মই চিন্তা কৰিলোঁ যে আমাৰ যিখিনি আছে জলফাই বগৰী, বিশেষকৈ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত ইয়াক খাবলৈ নাপায়, গতিকে ইয়াক কেনেকৈ আমি এটা লেভেলত নি ভাল ধৰণে প্ৰস্তুত কৰি আমি কেনেকৈ তেওঁলোককো ইয়াৰ সোৱাদ দিব বিচাৰোঁ পাৰোঁ, তাৰে এটা আমি আচলতে চেষ্টা চলাইছোঁ। মোৰ নাম গীতাঞ্জলি শইকীয়া, মই লখিমপুৰৰ পৰা আহিছোঁ, পাৰ্টৰে পঠাইছে। এতিয়া মই ইয়ালৈ ফুড প্ৰচেছিঙৰ কাৰণে হেৰি লৈ আহিছোঁ, আচাৰ লৈ আহিছোঁ, আৰু আচাৰৰ লগতে ঘৰত বনোৱা জলপান, নিজে বনোৱা জলপান লৈ আহিছোঁ। কোমল চাউল, বৰা চাউল, চিৰা, পিঠা, নাৰিকলৰ লাড়ু, তিলৰ লাড়ু এইবিলাক লৈ আহিছোঁ। মোক এইবিলাক শিকাবৰ কাৰণে কৃষি বিজ্ঞান কেন্দ্ৰ লখিমপুৰে সহায় কৰিছিলে, মই তাতে ট্ৰেইনিং কৰিছিলোঁ। মোৰ ইয়াৰ লগতে মোৰ নিজা ঘৰত তাঁতশালো আছে, মই মুগা এৰি চববিলাক কাপোৰে বওঁ। মই এতিয়া বৰ্তমান মুগা কাপোৰ লগাই আছোঁ কৃষি বিজ্ঞান কেন্দ্ৰ যোৰহাটত, এতিয়া অলপ কাপোৰ বৈ দিছোঁ মই, গতিকে এইবিলাক কামেই কৰি আছোঁ। মোৰ নাম প্ৰসন্ন বৰা, মই কপিলি এফ পি চি বৰ্ড অফ ডাইৰেক্টৰ। ইয়াত আমাৰ গোটেইখিনি আমি কপিলি এফ পি চি আমি পৰিয়াল। আমি আজি ইয়াত মিলেটৰ পৰা আপভেলু কৰি কেনেকৈ আপভেলু কৰিব পাৰে সেইখিনি আমি দেখাবৰ কাৰণে ইয়ালৈ আহিছোঁ। ইয়াত আপোনালোকে দেখিছে গোটেইখিনি মিলেটৰ প্ৰডাক্ট। এই মিলেটটো আমি আপগ্ৰেড মানে আপভেলু কৰিবৰ কাৰণে আমি নিজে নিজে বস্তুখিনি চিন্তা চৰ্চা কৰি কেনেকৈ মিলেটৰ পৰা আমি চাউলটো উলিয়াম, চাউলটো উলিয়াই পেলাই আমি তাৰপাছত আমি সান্দহ বনালোঁ, আটা বনাইছোঁ, তাৰপৰা আমি ঘৰুৱাভাৱে ভাপত দিয়া পিঠা, মিঠাই হিচাপত আমি বৰফি, লাডু এনেকৈ বনাই পেলাই আমি মিলেটটো আগুৱাই নিবৰ কাৰণে যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ যে মানুহে মিলেটটো গ্ৰহণ কৰক, কাৰণ মিলেটৰ উপকাৰিতা বহুত বেছি আছে। আমি এটা প্ৰগ্ৰেম কৰিছিলোঁ এছ আই হস্পিটেলত, তেতিয়া গোটেই ডক্টৰখিনি, পেচেণ্টখিনি, ডক্টৰে গোটেই পেচেণ্টক মিটিং আকাৰে এই মিলেটটো সকলোকে গ্ৰহণ কৰিবৰ কাৰণে এডভাইচ কৰিছে। মোৰ নাম শ্ৰী ৰবি বৰা, মই এইচ পি চি এই কোম্পানীটোৰ লগত জড়িত হৈ আছোঁ, আৰু আমাৰ লগত 150 মান মহিলা আছে,